Hello everyone, Punar eta notun blog le apnalokok swagatam janaisu. Eya ami aji ahisu Phutki bari mur mama hotor ghorot aru yate mamie gakhir khirai ase aru iman bhal lage gaur poribe bahut bosor murot goisu aru iman dhuniyake ya dalim lagi ase epine kothal tar pisot epine am কি ফল নাই তার মানে মইটো গুটেখিনি রেকর্ড কৰিবই পাৰা নাই বাৰু আৰু ইপিনে ইমান মুৰগি বাপৰে ইপিনে পিছপিনে বাৰি ঢেৰ আৰু এয়া মডাৰ্ণ ছাগলী দেখিছ নাই যে আৰধে বহি থাকে তাৰ পিছত এয়া মামিয়ে খাবলে দি আছে পাৰ লগতে মুৰগি হা ঢেৰ কিবা কিবি আছে আৰু আম ইমানে হৰিছে উদয়ে ইমানে বুটলিছে হিও মানে গাঁৱৰ পৰিবেশ নাপাই যে বৰ ভাল পাইছে আৰু এয়া হা বিলাক পুৰা পানীত মই যে এই বস্তুটো হৰুৰা প্ৰায় দেখি বহুত ভাল পাও হা যে এনেকে পানী সুইম কৰি থাকে আৰু এয়া উদয় আৰু মই মানে পুখুৰী ওচৰত গৈ পলাই হাকেটাক ধুনিয়াকে চাই আছো আৰু এয়া হাহৰ পোৱালিকেটা ইমান কিউট বাপৰে আৰু ইপিনে লেটেকু পুৰা লাগিছে গছত এতিয়া হৰু হৈ আছে আৰু হানিবিটো দেখাব থাকি গল হানিবিও হৈছে আৰু কঠালটো কবই নালাগে বহুত আৰু উদয় যে খেৰৰ ঘৰবিলাক দেখিছে ই চিনি নাপায় খেৰৰ কিনো তাক এইবিলাক এক্সপ্লেইন কৰিছোঁ খেৰ কি হয় কৰপৰা হয় গৰুৱে খায় এইবিলাক আৰু ইপিনে আকৌ পাৰক দুপৰীয়া টাইমত খাব দিছে এয়া মামীয়ে এয়া মোৰ ডাঙৰ মামাৰ মামী হয় আৰু বাকী উদয় আৰু মই এতিয়া মামাই এখন চাং বিচনা টাইপ বনাই থৈছে তাতে এই পাতিখন পাৰি থৈ দিছে ইমান আমি আৰাম কৰিছোঁ আৰু তাৰপিছত আমি আকৌ ঘৰতে আহি আছোঁ এয়া আইতা আৰু মা ইপিনে উদয় আৰু মই তেন্তে আজিলে ভিডিওটো ইয়াতে সামৰিছোঁ বাই বাই